নমস্কাৰ জনাইছো আপোনালোক সকলোকে আইসি টেকনিক্যাল লৈ আজিও আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ। সো ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট হ'ব। ভিউৱাৰ্ছসকল আপোনালোকে বহুত দিনৰ পৰা অপেক্ষা কৰি আছে যে ভিউৱাৰ্ছসকল আপোনালোকে অৰুণোদয় আৰু আপোনালোকে স্বয়ম আঁচনিত কেনেকৈ আপোনালোকে আবেদন কৰিব। ভিউৱাৰ্ছসকল ফাইনেলি অসম চৰকাৰৰ ফালৰ পৰা অৰুণোদয় আৰু স্বয়ম আঁচনিৰ কাৰণে পৰ্টেল মুকলি কৰা হৈছে। তো ভিউৱাৰ্ছসকল আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ স্বয়ম আৰু আপোনালোক অৰুণোদয় আঁচনিত কেনেকৈ আবেদন কৰিব পাৰিব। সকলোখিনি আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। তো ভিউৱাৰ্ছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ ফেচবুক পেজত উল্লেখ কৰিছে যে ইয়াত আপোনালোকে চাওক শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত বিত্ত বিভাগৰ প্ৰধান সচিব শ্ৰী সমীৰ সিনহা ডাঙৰীয়াই আজি নৱৰূপত স্বয়ম আৰু অৰুণোদয় আঁচনিৰ পৰ্টেল মুকলি কৰে। তো ভিউৱাৰ্ছসকল ইতিমধ্যে আপোনালোকে গম পাইছে যে স্বয়ম আৰু অৰুণোদয় আঁচনিৰ পৰ্টেল মুকলি কৰা হৈছে। কল্যাণমূলক আৰু আন কাৰ্যসূচীসমূহৰ লগতে এই আঁচনি দুখনে জনসাধাৰণৰ আশা আকাংক্ষা পূৰণ কৰিবলৈ সক্ষম হ'ব বুলি আমি নিশ্চিত। তো ভিউৱাৰ্ছসকল এতিয়া মই আপোনালোকক দেখাব বিচাৰিছোঁ অৰুণোদয় আৰু স্বয়ম আঁচনিৰ পৰ্টেলৰ কিছু দৃশ্যাংশ মই আপোনালোকক দেখাব বিচাৰিছোঁ। তো ভিউৱাৰ্ছসকল আপোনালোকে যদি বিচাৰে আপোনালোকে স্বয়ম আৰু আপোনালোকে অৰুণোদয় আঁচনিত আপোনালোকে কেনেকৈ আবেদন কৰিব ফুল প্ৰচেছ মই আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম। যদি আপোনালোকে বিচাৰে ভিউৱাৰ্ছসকল আপোনালোকে কমেণ্টত কমেণ্ট কৰি জনাওক, মই আপোনালোকৰ কাৰণে নিশ্চয় আপোনালোকৰ কাৰণে ভিডিঅ' বনাই দিবলৈ চেষ্টা কৰিম। তো ভিউৱাৰ্ছসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশ্যন লৈ আহিছিলোঁ। আশা কৰিছোঁ আজিৰ ইনফৰমেশ্যনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে। যদি আজিৰ ইনফৰমেশ্যনটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিব আৰু ভিডিঅ'টো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু ভিউৱাৰ্ছসকল যদি আপোনালোকে এতিয়ালৈকে আইজেড টেকনিকেল নামৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, যাতে ভিউৱাৰ্ছসকল মই যেতিয়া এইটো চেনেলত নতুন আপডেটেড ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে ভিডিঅ'বিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায়। চ' ভিউৱাৰ্ছসকল আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো ভিউৱাৰ্ছসকল আজিলৈ আহিছোঁ, নমস্কাৰ, জয় অসম, বাই বাই, টেক কেয়াৰ গাইজ।